কেইটা হ'ল আজি এই দুটা হ'ল না বঢ়িয়া এই মানে সদায় সদায় দুটা ৰজা আৰু যিহেতু বৰ্তমান বহুত খৰাং দিন চলি আছে বৰষুণ চৰষুণ নাই সেইকাৰণে পথাৰত মানে মেচিনেৰে খেতি কৰি আছে চোনাক মেচিন দেখাব আনিছা এইফালে খেতি পথাৰত গোটেই মেচিন চলি আছে এইটো কি চলি আছে চোনা পানী চলি আছে জানছা তুমি কি পানী চলি আছে মেচিন নে কি ৰজা ৰাখি থাকিব নাপায় কিন্তু সাত নম্বৰ ৰজাৰ অনুভৱ কেনেকৈ এতিয়া কি মজা মজা মানে ভাগ লাগে নাই পঢ়াৰ হল মাত্ৰ দুটা বজাৰ পিছত তপলাটো খুব ডাঙাৰ কেইদিনৰ কাৰণে যাবি একমাহ ঈদ খাই আহিবি ঘৰত নে কি প্ৰথম প্ৰথম আমাৰ ইয়াতে ঈদ পাইছে ইয়াতে ঈদ খাব লাগে তাতে খাবা ঠিক আছে বাৰু তুমি তপলাটো কৰা মই অলপ মালবেৰী ফল ছিঙি আনো ঘৰত যিহেতু যাবি অলপ দি পঠাওঁ তুমি এইফালে তপলাটো কৰি থাকা আৰু মই মালটো ছিঙি লৈ আহোঁ একদম গছৰ ওপৰৰ পৰা চিংছো আজি আৰু এনেকৈ গছৰ ওপৰত উঠি পাৰিছিলোঁ প্ৰায় এক কাঁহিয়ে পাৰিলোঁ আমি আৰু কিমান ৰসাল এই ফলটো মাত্ৰ দুটা ফলৰ ৰস চাব কিমান ওলাব মাত্ৰ দুটা ফলৰ ৰসে মানে আতি দিলে চাব কিমানখিনি ৰস ওলায় মাত্ৰ দুটা ফলৰ ফল ছিঙি হাতৰ অৱস্থা চাওক হোলী খেলা যেন হৈ গ'ল মোৰ হাত আৰু যিহেতু ৰজাৰ দিনৰ কথা এইফালে তপলা বান্ধি আছে মই এটা তপলা দি দিলোঁ নিজৰ গছৰ ফল ছিঙলোঁ প্ৰায় এক কিলোমান হ'ব আৰু মালবাৰী ফল দি দিলোঁ যিহেতু ৰজাৰ মাহৰ কথা অলপ দিয়া দিয়ে কৰিব লাগে আৰু এইটো বহুতেই উপকাৰী সেইকাৰণে দি পঠাইছোঁ এইফালে পূৰা আলনা ঠিক কৰি আছে যোৱাৰ আগত আলনা চালনা ঠিক কৰি দি যাবি নেকি মোক হা মই কিয় নকৰিম মই কৰিম তুমি নহয় তুমি থাকাত নকৰোঁ তুমি থাকা ঢেলা লাগে যি কোনদিনা আহিবি সোধব লাগে কোনদিনা আহিম আপুনি কওক আৰু সেইফালে আলনা চালনা ঠিক কৰি আছে আলনা চালনা ঠিক কৰি লওক বাৰু মই গা পা ধুই আহোঁ দেৰিয়ে হ'ল মই গা পা ধুই আহাৰ পিছত বাৰু আগবঢ়াই দিম ইহঁতক আৰু মই ধুনীয়াকৈ গা পা ধুই আহিলোঁ ৰজাদিনৰ কথা অলপ সোনকাল গা ধুলে বহুত বেছি ভাল লাগে আৰু এটা বস্তু দেখাও ৰ'ব ৰাতিপুৱাই পুৱাই চিঙিলো ইমানখিনি ফল তাৰপিছতো চাওক আৰু কিমান কেনেকৈ পকি উঠিল খুব কম সময়ৰ ভিতৰতে পকে মানে ফলবিলাক ইমান কিমান ক'লা পৰি উঠিল আৰু ঢেৰ মানে ৰাতিপুৱাই যিমান চিঙে গধূলিলৈকে আৰু তাতকৈ বেছি চিঙিব পৰা হয় ইমান ঘন ঘনকৈ মানে সোনকাল সোনকাল পকে হাগিজকে খুলি আছে কি কৰিবি কি কৰিবি তাৰমানে হাগিজৰ ভিতৰত নাহা সেইকাৰণে হাগিজটো খুলি লৈছা হয় তুমি এতিয়া কি কৰিবা কথা বেয়া কথা ক'ব আৰু এইফালে ইতিমধ্যে নাহৰো ফুলিল নাহৰৰ ফুল তাৰপিছত কৃষ্ণচূড়াৰ ফুল আৰু সনলু আৰু আজাৰ এই মানে ডাঙৰ গছৰ ভিতৰত এই চাৰিটা ফুল মই বহুতে বেছি ভাল পাওঁ আৰু এইফালে কৃষ্ণচূড়াও ফুলিব দুদিনমান গ'লে এতিয়া নাহৰ ফুলি চাওক কেনেকৈ বহাগৰ আগজাননী দিলেই আৰু এই ধুনীয়াকৈ ঘৰত যাবা তুমি মই স্কুলত যাওঁ আজি লাষ্ট ডে' স্কুলৰ বছৰেকীয়া পৰীক্ষা যিহেতু শেষ আজি অলপ কিবা স্কুলত কাম আছে তাৰপিছত ধুনীয়াকৈ আজি পৰা বন্ধ প্ৰায় পঁচিছ ছাব্বিছ তাৰিখে ৰিজাল্ট দিয়া হ'ব আৰু এই আজি সেইকাৰণে বাৰ তাৰিখত যাব দুদিনমান ধাৰ কেইদিন থাকিবিদিনমান কেইদিনমান তে যাবা মই যাই থাকিলোঁ বাই বাই